কাকত আজি বাতৰি কাকত আৰু যোৱাকালি ৰাতি ইলেক্ট্ৰনিক মিডিয়াত এটা বাতৰি প্ৰকাশ পাইছে। সেইটো হ'ল আমাৰ সন্মানীয় সভাপতি মহিলাৰী চাৰে গুৱাহাটীত গৈ বিবান্দা হোটেলত থাকি পেলাই অসম চৰকাৰৰ কিছুমান মন্ত্ৰীৰ লগত বা হিমন্ত বিশ্ব শৰ্মাৰ লগত বিভিন্ন ধৰণৰ আলোচনা বিবেচনা কৰা বুলি এটা বাতৰি প্ৰকাশ পাইছে। এই কথাটো সম্পূৰ্ণ অসত্য আৰু শিৱসাৰ গুৱাহাটীত যোৱা নাই আৰু তেনেধৰণৰ কোনো ধৰণৰ আলোচনা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত বা অসম চৰকাৰৰ কোনো প্ৰতিনিধিৰ লগত আমাৰ সন্মানীয় সভাপতি মহিলাৰী ছাৰৰ তেনেকুৱা কোনো ডিছকাশ্যন হোৱা নাই, এইটো স্পষ্ট কৰি দিয়া হ'ল। সন্মানীয় সদস্যসকলক আমি আমাৰ দলৰ তৰফৰ পৰা অনুৰোধ কৰিছোঁ, তেনেকুৱা কোনো তথ্য নথকাকৈ তেনেধৰণৰ কোনো যাতে বাতৰি প্ৰকাশ নকৰে, কাৰণ তেনেকুৱা বাতৰিয়ে ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰে আৰু আমাৰ মাজত আমাৰ জনসাধাৰণৰ মাজত বা বিভিন্ন কৰ্মকৰ্তাসকলৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি কৰে। সেইকাৰণে আমাৰ সন্মানীয় সংবাদ মাধ্যমৰ সদস্যসকলক অনুৰোধ কৰিছোঁ, আগন্তুক দিনটোত যাতে কোনো তথ্য নথকাকৈ তেনেধৰণৰ বাতৰি প্ৰকাশ নকৰে। আৰু তৃতীয় কথা হ'ল, বৰ্তমান বিটিচি চৰকাৰ যিখন ইতিমধ্যে গঠন কৰিছে বা বিটিচি চৰকাৰৰ লগত আমি বিপিএফ দলে এটা বিৰোধী শক্তি হিচাপে দায়িত্ব পালন কৰিবলৈ আমি অলৰেডি সিদ্ধান্ত লৈছোঁ। বিটিচি চৰকাৰ এতিয়া গ্ৰেটাৰ ইণ্টাৰেষ্ট অফ দ্য পিপুল অফ দ্য বিটিচি, আমি বিৰোধী শক্তি হিচাপে বিটিচি চৰকাৰত অংশগ্ৰহণ কৰিম। চৰকাৰখনে ৰাইজৰ ইণ্টাৰেষ্টত বিটিচি অঞ্চলৰ ৰাইজৰ জনসাধাৰণৰ উন্নয়নৰ ক্ষেত্ৰত যিবিলাক কৰ্মপন্থা তেওঁলোকে নিৰূপণ কৰিব সেই নিৰূপণ কৰা কৰ্মপন্থাৰ লগত আমি সহযোগ কৰিম। এইটো অনলি ফৰ গ্ৰেটাৰ ইণ্টাৰেষ্ট অফ দ্য পিপুল অফ দ্য বিটিচি। বিটিচিক বিৰোধী শক্তি হিচাপে দায়িত্ব পালন কৰিবৰ কাৰণে অলৰেডি আমি মানসিকভাৱে শাৰীৰিকভাৱে প্ৰস্তুত হৈছোঁ আৰু এইখিনি কথা এই তিনিটাৰ ওপৰতে আপোনালোকে চেলেঞ্জ কৰিছে কি হাইকোৰ্টত আমি চেলেঞ্জ কৰিছোঁ। বৰ্তমান চৰকাৰখনে নীতিগতভাৱে চৰকাৰ এটা গঠন কৰিবৰ কাৰণে বিটিচিত এখন চৰকাৰ গঠন কৰিবৰ কাৰণে যিখিনি প্ৰচিডিউৰ মেইনটেইন কৰিব লাগে সেই প্ৰচিডিউৰ মেইনটেইন কৰা নাই। এই কথাটো হাইকোৰ্টৰ যিটো যোৱাকালি এটা আদেশ মানে যিটো জাজমেণ্ট দিছে সেইটোৰ ওপৰতে প্ৰমাণ হৈছে যে তেওঁলোকে কোনো প্ৰচিডিউৰ ফল' নকৰাকৈ বিটিচি চৰকাৰ গঠন কৰিছে। গতিকে এইটো আইনী যুঁজত আমি এটা ধাপ আগবাঢ়িছোঁ। অহা 22 তাৰিখে হিয়াৰিং হ'ব, তাত ফাইনেল জাজমেণ্টটো তেওঁলোকে দিব। ফাইনেল জাজমেণ্ট যিয়ে নহওক কিন্তু নীতিগতভাৱে আমি এটা পৰ্যায়ত নীতিগতভাৱে আমি জয়ী হৈছোঁ। এইকাৰণে যে কোনো নিয়ম নীতি নবনাকৈ এইখন চৰকাৰে বিটিচি গভৰ্ণমেণ্ট আগবাঢ়িছিল। এইখিনি এই তিনিটা চাৰিটা পইণ্টৰ ওপৰতে আমি আপোনালোকক ৰাইজৰ আপোনালোকৰ যোগেদি অসমৰ ৰাইজ আৰু বিটিচি অঞ্চলৰ ৰাইজক জনাবলৈ বিচাৰিছোঁ। তেওঁলোকৰ জন্ম হৈছে অসমৰ সৰ্বাংগীন বিকাশৰ কাৰণে তেওঁলোকে কাম কৰিবলৈ বিচাৰিছে। বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয় ঐক্যবদ্ধতা ৰক্ষা কৰাৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু আমিও আঞ্চলিকতাবাদী বিশ্বাসী এটা ৰাজনৈতিক দল, বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয় অক্ষুণ্ণ থকাটো আমি বিপিএফ দলক বিচাৰোঁ। গতিকে একেই ধৰ্ম একেই আদৰ্শ সেই অনুসৰি আমি এই দলটোক আমাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা আমি জনাইছোঁ। আলোচনা বিলোচনা এই মুহূৰ্তলৈকে কৰা নাই। নৰেন্দ্ৰজ্যোতি গগৈ, আপুনি কি কওক? আঞ্চলিকতাবাদত বিশ্বাসী এটা শক্তি জন্ম হৈছে, আমি আঞ্চলিকতাবাদত বিশ্বাসী এটা ৰাজনৈতিক দল, গতিকে তেওঁলোকৰ প্ৰতি আমাৰ সমমৰ্মিতা আছে, তেওঁলোকৰ প্ৰতি আমাৰ শুভেচ্ছা আছে, কাৰণ তেওঁ কৃষক ৰাইজৰ কাৰণে ইতিমধ্যে যথেষ্ট সংগ্ৰাম কৰি আহিছে। গতিকে আমি বিচাৰোঁ তেওঁক, আমি ভাবোঁ যে তেওঁক ইচ্ছাকৃতভাৱে চৰকাৰে আইনগতভাৱে নহয় ইচ্ছাকৃতভাৱে তেওঁক আবদ্ধ কৰি ৰাখিছে। গতিকে তেওঁ মুক্তি দি পেলাই মুক্তি দিয়াটো আমি বিচাৰোঁ আৰু সেইটো সম্পৰ্কত আইনগত যিবিলাক দিশ আছে সেইবিলাক নিশ্চয় আইনে ব্যৱস্থা ল'ব, কিন্তু আমি চৰকাৰক অনুৰোধ কৰিছোঁ যাতে তেওঁক মুকলি দিয়াৰ ক্ষেত্ৰত চৰকাৰে বিশেষ ধৰণৰ ইনিচিয়েটিভ লোৱাটো উচিত, কাৰণ তেওঁ কৃষক সমাজৰ কাৰণে, অসমৰ জনসাধাৰণৰ কাৰণে, সৰ্বাংগীন বিকাশৰ কাৰণে তেওঁ মাত মাতি আহিছে কৰা নাই। কিন্তু আমাৰ আদৰ্শৰ লগত মিল থকা শক্তিবিলাকৰ লগত আলোচনা বিলোচনাৰ পথ আমাৰ কাৰণে মুকলি আছে। যেনেকুৱা কথা তেওঁ আমাৰ দলটো বাদ দি পেলাই গুচি গৈছে, আকৌ আহিলে কোনোবাই যদি আহে আমিতো হৰ্চ ট্ৰেডিং কৰাৰ আমাৰ কেৰেক্টাৰ নাই, আমি তেনেকুৱা চৰিত্ৰৰ দলো নহয়। গতিকে আমাক বেয়া পাই কোনোবাই গৈছে আকৌ যদি আহে আমি আদৰি ল'ম, ৱেলকাম কৰিম। বৰমান অহাকালি বৰমান চি ডব্লিউ চি মিটিং হ'ব আৰু সেই মিটিঙত আমি আগন্তুক দিনটোৰ পৰিকল্পনাবিলাক ঠিক কৰি ল'ম।
Thank you.